ঘটনাৰ চাঞ্চল্যকৰ বিস্ফোৰক সন্মুখলৈ আহিছে যি বিস্ফোৰক এই মুহূৰ্তত জোকাৰণি তুলিছে ৰেল বিভাগত আজি সোতৰ জুলাই সোতৰ জুনৰ এটা অভিশপ্ত দিনৰ এটা ভয়ানক দুৰ্ঘটনা সকলোৰে মনত আছে জলপাইগুৰিত সংঘটিত হৈছিল সেই ভয়ানক এটা ৰেল দুৰ্ঘটনা যি দৃশ্য আমি পুনৰ দেখুৱাইছো আপোনালোকক সেই ভয়ংকৰ এটা দুৰ্ঘটনা অভিশপ্ত সোতৰ জুনত সংঘটিত হৈছিল দুখন ৰেলৰ মাজত এখন আছিল নামনিমুৱা কাঞ্চনজংঘা এক্সপ্ৰেছ আৰু আন এখন আছিল মালবাহী ৰেল ৰৈ থকা কাঞ্চনজংঘা এক্সপ্ৰেছত মালবাহী ৰেলখনে প্ৰচণ্ডৰ জোৰেৰে পিছফালে খুন্দা মৰাৰ পাছত যি দৃশ্য আমি আপোনালোকক দেখুৱাইছোঁ সকলোৰে মনত আছে সেই দৃশ্য কেনেদৰে তিনিটাকৈ ডবা উঠি গৈছিল কাঞ্চনজংঘা এক্সপ্ৰেছত মালবাহী ৰে'লখনৰ তিনিটাকৈ ডবা উঠি গৈছিল যি দুৰ্ঘটনাত এঘাৰজনকৈ লোকে প্ৰাণ হেৰুৱাইছিল আৰু এই ৰেল দুৰ্ঘটনাৰ পাছতে বহুখিনি প্ৰশ্নৰ অৱতাৰণা হৈছিল ৰেল দুৰ্ঘটনাৰ তদন্তৰ কথা কোৱা হৈছিল আৰু শেহতীয়াকৈ নৰ্থ ইষ্ট ফ্ৰণ্টিয়াৰ ৰেলৱে প্ৰকাশ কৰা প্ৰতিবেদনতে এই দুৰ্ঘটনাৰ কেইবাটাও বিস্ফোৰক তথা চাঞ্চলকৰ তথ্য প্ৰকাশ পাইছে কি কি তথ্য প্ৰকাশ পাইছে সেয়া আমি আপোনালোকক জনাম এইখিনি মুহূৰ্তত কাৰণ সোতৰ জুনৰ পুৱা আঠ বাজি ত্ৰিছ মিনিটত সেই ভয়ানক দুৰ্ঘটনাটো সংঘটিত হৈছিল তাৰপিছতে বহুখিনি তথ্য প্ৰকাশ পাইছিল যে পুৱা প্ৰায় চাৰে পাঁচ বজাৰ পৰা বিকল হৈ আছিল চিগনেল ছিষ্টেম আৰু সেই চিগনেল ছিষ্টেম বিকল হৈ থকাৰ পৰিণতিত এই দুৰ্ঘটনা সংঘটিত হৈছিল যি দুৰ্ঘটনাত মালবাহী ৰে'লখনৰ দুজনকৈ পাইলটে প্ৰাণ হেৰুৱাইছিল দুজনকৈ চালকে প্ৰাণ হেৰুৱাইছিল মুঠ এঘাৰগৰাকীকৈ লোকে প্ৰাণ হেৰুৱাবলগীয়া হৈছিল সেই ভয়ংকৰ দুৰ্ঘটনাত আৰু তাৰ পিছত তদন্তৰ কথা ঘোষণা কৰা হৈছিল বিসংগতিসমূহ কেনেকুৱা সেই তথ্য এই মুহূৰ্তত আমাৰ হাতত আছে আমি আপোনালোকক জনাব বিচাৰিম কি কি বিসংগতিৰ বাবে সেই দুৰ্ঘটনা সংঘটিত হ'ল যি দুৰ্ঘটনাক এৰৰ ইন ট্ৰেইন ৱৰ্কিং কেটেগৰীত অন্তৰ্ভুক্ত কৰা হৈছে নৰ্থ ইষ্ট ফ্ৰণ্টিয়াৰ ৰেলৱে দাখিল কৰা প্ৰতিবেদনত কেইবাটাও স্বয়ংক্ৰিয় চিগনেল খেলিমেলিৰ বাবেই এই দুৰ্ঘটনা সংঘটিত হোৱাৰ তথ্য প্ৰকাশ পাইছে অট'মেটিক চিগনেল ছিষ্টেম খেলি মেলি থকাৰ বাবেই এই দুৰ্ঘটনা সংঘটিত হোৱাৰ তথ্য প্ৰকাশ পাইছে আৰু বিশেষকৈ টি এ নাইন ওৱান টু নম্বৰৰ পৰিৱৰ্তে প্ৰদান কৰা হৈছিল টি ডি নাইন ওৱান টু চিগনেল আৰু এই চিগনেল বিসংগতিৰ বাবেই যি দুৰ্ঘটনা সংঘটিত হ'ল যাৰ বাবে আনকি জাৰি কৰা নাছিল নিৰ্ধাৰিত সতৰ্কবাণী মালবাহী ৰেলৰ চালক আৰু ৰেল মেনেজাৰৰ মাজত উপলব্ধ নাছিল ৱাকি টকী আদিৰ দৰে গুৰুত্বপূৰ্ণ জৰুৰীকালীন সুৰক্ষাৰ উপকৰণ মালবাহী ৰেলখনৰ চালক আৰু মেনেজাৰৰ মাজত কমিউনিকেশ্যনৰ বাবে যোগাযোগৰ বাবে যি ৱাকি টকীৰ জৰুৰীকালীন ব্যৱস্থাৰ উপকৰণ থাকিব লাগিছিল সেই উপকৰণ নাছিল আৰু যাৰ বাবে এটা ডাঙৰ গেপ কমিউনিকেশ্যন গেপ ৰৈছিল আৰু যাৰ পৰিণতিত মালবাহী ৰে'লখনে ছিগনেল অমান্য কৰি প্ৰচণ্ড জোৰে খুন্দা মাৰিছিল ৰৈ থকা কাঞ্চনজংঘা এক্সপ্ৰেছত জলপাইগুৰি ৰাঙাপাৰী ৰেল ষ্টেচনৰ সমীপত এই দুৰ্ঘটনা সংঘটিত হৈছিল আৰু এই ৰে'ল দুৰ্ঘটনাৰ এনে কিছু চাঞ্চলকৰ তথ্য আমি গ্ৰাফিক্সৰ জৰিয়তে আপোনালোকক দেখুৱাব বিচাৰিম কেনেদৰে এই দুৰ্ঘটনা সংঘটিত হৈছিল আমি দেখুৱাইছোঁ আপোনালোকক সোতৰ জুনত জলপাইগুৰিৰ ৰাঙাপানীত সংঘটিত হৈছিল সেই ভয়ংকৰ ৰেল দুৰ্ঘটনা ৰেল দুৰ্ঘটনাটো তদন্তৰ প্ৰতিবেদনত এনেই কিছু চাঞ্চল্যকৰ তথ্য প্ৰকাশ পাইছে যি তথ্য আমি আপোনালোকক ইতিমধ্যেই জনাইছোঁ যে কেইবাটাও স্বয়ংক্ৰিয় চিগনেলত খেলি মেলি আছিল যথেষ্ট খেলিমেলি আছিল স্বয়ংক্ৰিয় চিগনেল ব্যৱস্থাত টি এ নাইন ওৱান টু নম্বৰৰ ছিগনেলৰ পৰিৱৰ্তে দিয়া হৈছিল টি ডি নাইন ওৱান টু চিগনেল লগতে জাৰি কৰা নাছিল নিৰ্ধাৰিত সাৱধানবাণী একে সময়তে উপলব্ধ নাছিল ৱাকি টকী আদিৰ দৰে গুৰুত্বপূৰ্ণ জৰুৰীকালীন সুৰক্ষা ব্যৱস্থা ৰেল চলাচলৰ পূৰ্বে পৰ্যাপ্ত তথ্য নথকাৰ বাবেই এই দুৰ্ঘটনা সংঘটিত হোৱাৰ তথ্য প্ৰকাশ কৰা হৈছে চিগনেলক লৈ চাঞ্চল্য চালকৰ সীমিত জ্ঞান নথকাৰ কথাও প্ৰকাশ পাইছে প্ৰতিবেদনত জলপাইগুৰিৰ ৰঙাপানী ষ্টেচনত সেই ভয়ানক দুৰ্ঘটনাটো সংঘটিত হৈছিল আৰু যি দুৰ্ঘটনাক ইতিমধ্যে নৰ্থ ইষ্ট ফ্ৰণ্টিয়াৰ ৰেলৱে এৰৰ ইন ট্ৰেইন ৱৰ্কিং কেটেগৰীত অন্তৰ্ভুক্ত কৰিছে এই দুৰ্ঘটনাক এতিয়া এৰৰ ইন ট্ৰেইন ৱৰ্কিং কেটেগৰীত যি দুৰ্ঘটনা অন্তৰ্ভুক্ত কৰা হৈছে এই দুৰ্ঘটনাৰ তদন্তৰ পিছত বাকী বিষয়সমূহ কেনেদৰে চাই সেয়া নিশ্চিতভাৱে লক্ষণীয় হ'ব কাৰণ ৰেল যাত্ৰা ভাৰতবাসীৰ অন্যতম প্ৰথম পচন্দ হৈছে যাতায়াতৰ ক্ষেত্ৰত ৰেল যাত্ৰা যি ৰেল যাতায়াতৰ ক্ষেত্ৰত কেন্দ্ৰীয় চৰকাৰে বছৰি কোটি কোটি টকাৰ বাজেট নিৰ্ধাৰণ কৰি আহিছে কিন্তু ৰেল যাত্ৰীৰ নিৰাপত্তা কিমান সুনিশ্চিত হৈছে ৰেল যাত্ৰীসকলে কিয় এনেদৰে নিৰাপত্তাহীনতাত ভুগিবলগীয়া হৈছে বিগত সময়ছোৱাত সংঘটিত হোৱা কেইবাটাও ভয়ানক ৰেল দুৰ্ঘটনাই তাকেই যেন সূচাইছে বিশেষকৈ উৰিষ্যাৰ বালাচুৰ দুৰ্ঘটনা বিহাৰৰ বক্সাৰত সংঘটিত হৈছিল নৰ্থ ইষ্ট এক্সপ্ৰেছ দুৰ্ঘটনাত পতিত হৈছিল আৰু তাৰপিছত শেহতীয়াকৈ জলপাইগুৰিত সংঘটিত হোৱা নামনিমুৱা কাঞ্চনজোঘা এক্সপ্ৰেছ আৰু মালবাহী ৰেলৰ দুৰ্ঘটনাই সেই প্ৰশ্নৰে পুনৰবাৰ অৱতাৰণা ঘটাইছিল যে ৰেল যাত্ৰীৰ সুৰক্ষাৰ ক্ষেত্ৰত কিয় বাৰে বাৰে অৱহেলা কৰা হৈছে কবছৰ দৰে বিশেষ ব্যৱস্থা গ্ৰহণ কৰাৰ কথা ঘোষণা কৰা হৈছিল যাতে ৰেল দুৰ্ঘটনা ৰোধ কৰিব পাৰি ৰেল দুৰ্ঘটনা ৰোধ কৰাৰ ক্ষেত্ৰত কবছৰ দৰে অত্যাধুনিক ব্যৱস্থা গ্ৰহণ কৰাৰ কথাও আনকি ৰেল বিভাগে সদৰি কৰিছিল কিন্তু সকলো কিয় বাৰে বাৰে ফুটুকাৰ ফেনত পৰিণত হৈছে এয়াহে আটাইতকৈ ডাঙৰ প্ৰশ্ন যে কবচ এনেকুৱা এটা ব্যৱস্থা যি নেকি অট'মেটিক ট্ৰেইন প্ৰটেকশ্যন ছিষ্টেম ডেভেলপ কৰা হৈছিল ৰেলৱে কৰ্তৃপক্ষৰ তৰফৰ পৰা কিন্তু সেই ব্যৱস্থাও ফুটুকাৰ ফেনত পৰিণত হ'ল বিভিন্ন সময়ত দুৰ্ঘটনাৰ সময়ত বিভিন্ন ধৰণৰ আশ্বাস প্ৰদান কৰা হয় কিন্তু সকলো বাস্তৱ ক্ষেত্ৰত যেন ধোঁৱা চাঙত উঠা পৰিলক্ষিত হৈছে গতিকে এনেকুৱা ধৰণৰ এটা ভয়ানক ৰেল দুৰ্ঘটনা যি ৰেল দুৰ্ঘটনাক লৈ বিভিন্ন নিৰাপত্তাৰ প্ৰশ্ন সুৰক্ষাৰ প্ৰশ্ন উত্থাপন হৈছিল কিন্তু এই তদন্তৰ পিছত এতিয়া কি ব্যৱস্থা গ্ৰহণ কৰে ৰেল বিভাগে সেয়া হ'ব সবাতোকৈ ডাঙৰ বিষয় যে টি এ নাইন ওৱান টু চিগনেলৰ পৰিৱৰ্তে টি ডি নাইন ওৱান টু চিগনেল প্ৰদান কৰা হৈছিল যাৰ বাবে ছিগনেল অমান্য কৰিছিল অট'মেটিক ছিগনেল ছিষ্টেম নিষ্ক্ৰিয় হৈ আছিল বিসংগতিপূৰ্ণ আছিল আৰু যাৰ পৰিণতিত সেই ভয়ানক দুৰ্ঘটনা সংঘটিত হ'বলৈ পালে এই দুৰ্ঘটনাৰ পাছতে মালবাহী ৰেল চালকৰ ভুলৰ বাবে দুৰ্ঘটনা সংঘটিত হোৱাৰ কথা কৈ এক প্ৰকাৰ দায় সাৰিবলৈ চেষ্টা চলোৱা হৈছিল ইতিমধ্যেই মালবাহী ৰেলখনৰ দুয়োজন চালকে প্ৰাণ হেৰুৱাইছিল যাৰ বাবে তেওঁলোকক সোধা পোছা কৰাৰ ক্ষেত্ৰতো আগবাঢ়িব পৰা নাছিল তদন্ত প্ৰক্ৰিয়া যিহেতু দুয়োজন চালকে প্ৰাণ হেৰুৱাইছিল আৰু শেহতীয়াকৈ নৰ্থ ইষ্ট ফ্ৰণ্টিয়াৰ ৰেলৱে দাখিল কৰা এই প্ৰতিবেদনত এনেই বহুখিনি চাঞ্চল্যকৰ তথ্য প্ৰকাশ পাইছে যিসময়ত অত্যাধুনিক কবচ সুৰক্ষা ব্যৱস্থাৰ কথা কোৱা হৈছে তেনে সময়তে কিন্তু সাধাৰণ যিটো এটা ৱাকি টকী লাগে কমিউনিকেশ্যনৰ বাবে যোগাযোগৰ বাবে সেই ৱাকি টকীও নাছিল ৰেল চালক আৰু মেনেজাৰৰ মাজত গতিকে ভাবক এনেদৰে চলিছে নেকি দেশৰ এতিয়া ৰেল যাত্ৰা ৰেল যাতায়াত যাত্ৰীৰ নিৰাপত্তা যাত্ৰীৰ সুৰক্ষা কোনে নিশ্চিত কৰিব আৰু এই দুৰ্ঘটনা সংঘটিত হোৱাৰ পাছতে ৰাজনীতি দেখিবলৈ পোৱা হৈছিল শাসক বিৰোধীৰ মাজত ৰাজনীতি তুংগত উঠিছিল অশ্বিনী বৈষ্ণৱ ৰেলমন্ত্ৰী অশ্বিনী বৈষ্ণৱৰ কাৰ্যকালতে কেইবাটাও এনে ভয়ানক দুৰ্ঘটনাত বহুজন যাত্ৰীয়ে প্ৰাণ হেৰুৱাবলগীয়া হৈছে আৰু যাৰ বাবে শাসক বিৰোধীৰ মাজত ৰাজনীতিও তুংগত উঠিছিল আৰু তাৰ মাজতে কিন্তু দেশবাসীৰ এটাই প্ৰশ্ন যে সৰ্বসাধাৰণৰ প্ৰথম পচন্দ যাতায়াতৰ ক্ষেত্ৰত ৰেল যাত্ৰা এই ৰেল যাত্ৰাত কোটি কোটি টকা শৰত কৰা হৈছে খৰচ কৰা হৈছে ৰেল বিভাগৰ উন্নয়নৰ বাবে ৰেল যাতায়াত সুচল কৰাৰ বাবে বিভিন্ন ধৰণৰ অত্যাধুনিক ব্যৱস্থাৰ কথা কোৱা হৈছে কিন্তু বাস্তৱ ক্ষেত্ৰত সেইবোৰ ক'ত গ'ল সাধাৰণ ৱাকি টুকি এটাও কিয় নাথাকে ৰেল চালক আৰু মেনেজাৰৰ মাজত এই দুৰ্ঘটনাই কিন্তু সেই প্ৰশ্নৰে অৱতাৰণা ঘটাইছে গতিকে এই দুৰ্ঘটনাক লৈ ৰে'ল বিভাগৰ অনীহাক লৈ কি মতামত আপুনি আগবঢ়াব জনাওক আপোনাৰো মতামত কমেণ্ট ছেকশ্যনত গৈ ধন্যবাদ